যোৱাকালি আমাৰ বদৰপুৰ থানাৰ অন্তৰ্গত এটা আৰ্মছ এক্ট কেছ এটা ৰেজিষ্টাৰ হৈছিলে। বদৰপুৰৰ পি এছ কেছ নম্বৰ 201/2021-ত দুজন মানুহক আমি ধৰিছিলোঁ আৰু যাৰ হাতত আমি 5টা পিষ্টল জব্দ কৰিছিলোঁ। 4টা 7.65 mm পিষ্টল, এটা পেন পিষ্টল, যথেষ্ট ছফিষ্টিকেটেড ৱেপনছ। আৰু আমি মানে প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনত যি পাইছোঁ তাহাঁতিতো নাগালেণ্ডৰ কোনোবা এটা জেগাৰ পৰা আনি আছিল। তো তেওঁলোকক এটা মানে অপাৰেশ্যন কৰি পেলাই ধৰা হ'ল আৰু ইণ্টাৰগেশ্যন চলি আছিলে কালি দিনটো। আৰু ইণ্টাৰগেশ্যনত মানে কথাটো এনেকুৱাকৈ ওলালে, মানে এই যোনটো এজন মানুহ নুৰুল ইছলাম ঘৰ বাৰাইগ্ৰামৰ ওচৰত আমাৰ পাথাৰকান্দি থানাৰ অন্তৰ্গত এৰিয়াত, তো সেই মানুহজনে ক'লে যে মানে আমাৰ বদৰপুৰ ভাঙা এৰিয়াত আৰু কোনোবা এটা দুটা জেগা জানে য'ত মানে আৰু ৱেপন সি কনচিল কৰি থাকিব, মানে কনচিল কৰা আছে চাগে, কাৰণ সি এই মানে এই ব্যৱসায়টোত আগৰে পৰা জড়িত। তো তেনেকৈ আমাৰ পাৰ্টি অচি বদৰপুৰৰ লিড লৈ গ'লে, সেই পাৰ্টি এটা লৈ গ'ল নুৰুল ইছলামক। সি ক'লে যে আমি দেখাই দিম ক'ত ক'ত আছে ষ্টেডিয়াম কনচিল কৰা আছে। তো সেই কালি বতৰটো যথেষ্ট বেয়া আছিলে, বহুত বৰষুণীয়া বতৰ। তেতিয়া এই আমাৰ পাৰ্টিটো যেতিয়া লিড কৰি লৈ গৈ আছিলে নুৰুল ইছলামে, তেতিয়াই এই বেয়া বতৰৰ সেই মানে সুযোগ লৈ পেলাই আমাৰ কনষ্টেবল যোনে তেওঁক হেণ্ডকাফ কৰি লৈ গৈ আছিলে, সেই কনষ্টেবলটোক অলপ খেলা মাৰি পেলাই দিলে। আৰু পেলাই দিওঁতে ফলস্বৰূপে কনষ্টেবলজনৰ ছাৰ্ভিচ ৰাইফলটো হাতৰ পৰা এৰ খাই গ'ল। আৰু তেতিয়াই নুৰুল ইছলামে এই ছাৰ্ভিচ ৰাইফলটো লৈ পেলাই আমাৰ টীমটোৰ ওপৰত ফায়াৰিং কৰা ষ্টাৰ্ট কৰিলে। ফায়াৰিং কৰা ষ্টাৰ্ট কৰিলে আমাৰ টীমটোৱে ইমিডিয়েটলি কভাৰ লৈ ৰিটালিয়েটৰি ফায়াৰ কৰিলে। ফায়াৰিঙৰ ফলস্বৰূপে এই মানুহজন ইঞ্জিয়ৰ্ড হ'ল, নুৰুল ইছলাম ইঞ্জিয়ৰ্ড হ'ল। ইঞ্জিয়ৰ্ড হোৱা দেখি আমি ইমিডিয়েটলি প্ৰথমতেতো আমাৰ ছাৰ্ভিচ ৰাইফলটো আমাৰ চিকিউৰ কৰিলোঁ আৰু লগে লগে অচি বদৰপুৰে তেওঁক নিজৰ গাড়ীত বহুৱাই পেলাই শ্ৰীগৌৰী CHCলৈ লৈ গ'ল। তাতে ডক্টৰে তেখেতক ক'লে যে তেওঁ ইতিমধ্যে এই বুলেট ইঞ্জুৰিত মানে তেওঁ প্ৰাণ ত্যাগ কৰিছে। এই যে ঘটনাত কেই ৰাউণ্ড ফায়াৰিং হৈছিলে সেইটো আমি ষ্টিল আণ্ডাৰ প্ৰচেছ, এতিয়া জাষ্ট বেছি টাইম হোৱা নাই ঘটনাটো। তো এতিয়া মানে প্ৰায় প্ৰায় দুইটা পক্ষৰ পৰা ফায়াৰিং হৈছে আৰু আমি লিগেলি যি কৰিব লাগে গোটেইখিনি কাম কৰি থকা। স্পটৰ নাম কোনখিনি ঠাইত হৈছিলে? এই গাঁওখনৰ নাম হৈছে নিৰলা গাঁও, মানে মকৈ ভাঙা এৰিয়া বদৰপুৰ, সেইখিনিত নিৰলা গাঁও। কেইটা বজাত সংঘটিত হৈছে এই ঘটনাটো? এইটো প্ৰায় ৰাতি 1:30-2টামানৰ ঘটনা। আৰু এই ঘটনাৰ সৈতে আৰু কেইজন জড়িত বা কেইজন পলায়ন কৰিছে এইটো আছে নেকি? সেইটোৱে মানে আমি যেতিয়া এতিয়া ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন, যোনটো আৰ্ম ছেক্টৰ কেছৰ ইনভেষ্টিগেশ্যনটো চলিয়ে থাকিব,